সদায় বাতৰি সংগ্ৰহ কৰি থকা সাংবাদিকসকলক আজি দেখা গ'ল ব্যতিক্ৰমী ৰূপত। বিভিন্ন বিষয়ত বাতৰি বিচাৰি থকা সাংবাদিকসকলক লৈ আজিৰ বাতৰি, কাৰণ সাংবাদিকৰ গাত বিহু লাগিছে। ঢোলৰ চেহত কঁকাল ভাঙি নাচিলে সাংবাদিকসকলে। সদাব্যস্ত সাংবাদিকসকলে পলমকৈ হ'লেও দেওবাৰে পালন কৰিলে বিহু। মহানগৰীৰ দীঘলীপুখুৰী পাৰত দশম বৰ্ষৰ বাবে উদযাপন কৰা সমন্বয়ৰ উদ্যোগত এই মুকলি বিহুৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে বিভিন্নজনে। বন্ধি প্ৰজ্বলনেৰে আৰম্ভ হয় অনুষ্ঠানত। মুকলি বিহুৰ দশম বৰ্ষ উপলক্ষে উত্তোলন কৰা হয় দহখন পতাকা। 10 বছৰ আগতে এটা আড্ডা আছিল আমাৰ মাজত, সেই আড্ডাতে ওলাইছিলে যে এখন আমি বিহু আয়োজন কৰিব নোৱাৰোঁ নেকি, আৰু সেই আড্ডাত বহুকেইজন সাংবাদিক, জ্যেষ্ঠ সাংবাদিক উপস্থিত আছিল আৰু আমি ভাবিলোঁ যে সাংবাদিকসকলৰ প্ৰতিভা বিকাশৰ বাবে এখন মঞ্চ দিয়া উচিত বা তেওঁলোকে বিহুত ধেমালি কৰিব, বিহুত ফূৰ্তি কৰিবৰ কাৰণে আমি এখন বিহু আয়োজন কৰিব নোৱাৰোঁ নেকি। তেনেদৰে ভাবি পেলাই আমি 10 বছৰ আগতে আচলতে বিহুখন অনুষ্ঠিত কৰিছিলোঁ। আজি 10টা বছৰত ভৰি দিছে, খুব বেছি ভাল লাগিছে। 10টা বছৰে মই বিহুখনৰ লগত জড়িত হৈ আছোঁ আৰু আজিও সাংবাদিকৰ মুকলি বিহু অনুষ্ঠান দীঘলীপুখুৰী পাৰত আয়োজন কৰা হৈছে, য'ত সাংবাদিকসকলেৰে যি অনুষ্ঠান, তেওঁলোকে যি অনুষ্ঠান তেওঁলোকে পৰিৱেশন কৰিছে, তেওঁলোকে বিহু নাচিছে, কিছুৱে দলীয় নৃত্য প্ৰদৰ্শন কৰিছে, কিছুৱে গান গাব, গতিকে খুব বেছি ভাল লাগিছে। গধূলি নিউজৰ পাছত প্ৰেছ ক্লাবত ডিউটি শেষ কৰি তাৰ মাজতে খৰ খেদা গৈ কিছুমানে নাপায়হিহে, ঢোল নাপায়হিয়ে, নাচনি নাচি শেষ কৰে, গতিকে তেনেদৰে খুব এটা সাংস্কৃতিক মনৰো খুব প্ৰয়োজন। যিহেতু আমি গমেই পাওঁ যে আপোনালোকে আজিৰ দিনতো আচলতে ব্যস্ত, আজিও যেনেকৈ গোটেই দিনটো আপোনালোকে কামেই কৰিব লাগিব, এই ব্যস্ততাৰ মাজতো এদিন যদি আমি নিজৰ মতে চলিব পাৰোঁ বা বিহুখনেই আমি চাব পাৰোঁ, নিজৰ মতে অলপমান আড্ডা মাৰিব পাৰোঁ, চাহ জলপান একেলগে খাব পাৰোঁ, আৰু আমাৰ সাংবাদিকতাৰ মাজত থকা যিখিনি আমাৰ পাৰফৰ্মেঞ্চ আছে সেইখিনি যাতে আমি চবকে দিব পাৰোঁ, আৰু নিজৰ মাজতে আমাৰ বহুত বিভিন্ন ধৰণৰ আমাৰ কেইবাজনো সাংবাদিক আছে, একাধিক সাংবাদিক আছে যাৰ নিজৰ প্ৰতিভা আছে, এই প্ৰতিভাবিলাকো বিকাশৰ কাৰণে এখন প্লেটফৰ্ম। এই অনুষ্ঠানত সম্বৰ্ধনা জনোৱা হয় 10 গৰাকী বিশিষ্ট ব্যক্তিক। অনুষ্ঠানত উপস্থিত থাকে বহুকেইগৰাকী বিশিষ্ট ব্যক্তিৰ লগতে জ্যেষ্ঠ সাংবাদিকো। মই এজন প্ৰাচীন সাংবাদিক, মই 20 শতিকাৰ 60ৰ দশকতে সাংবাদিকতা কৰিছিলোঁ আৰু পিছত মই বৃত্তি পৰিৱৰ্তন কৰি অন্য বৃত্তিলৈ গ'লোঁ। আকৌ মোৰ অৱসৰ গ্ৰহণৰ পিছতো মই আকৌ সাংবাদিকতাৰ জীৱনলৈ ঘূৰি আহিছিলোঁ, কিন্তু মোৰ আন দুটা পৰিচয় আছে কাৰণেই সাংবাদিকৰ পৰিচয়টো মোৰ লাহে লাহে নাইকিয়া হৈ গৈছিলে, অদৃশ্য হৈ গৈছিলে। আজি সমন্বয়ে মোক এজন জ্যেষ্ঠ সাংবাদিক হিচাপে সম্বৰ্ধনা জনাইছে, সেইটো মই অতি আনন্দিত হৈছোঁ। সাংবাদিক এজনৰ মৃত্যুই হয় সাংবাদিক হিচাপে, গতিকে এই পৰিপ্ৰেক্ষিতত সাংবাদিক বন্ধুসকলে আয়োজন কৰা এই সাংবাদিকৰ মুকলি বিহু, মই কেইবাবছৰো একাধাৰে আহিলোঁ, এই অনুষ্ঠানটোই অসমৰ চাৰিওফালে ই ব্যক্ত হওক, ই সম্প্ৰসাৰিত হওক। অনুষ্ঠানত উপস্থিত থাকি সাংবাদিকসকলক উৎসাহিত কৰে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই। সাংবাদিকৰ মুকলি বিহুত উপস্থিত থাকি অত্যন্ত আনন্দ অনুভৱ কৰিছোঁ আৰু আজিৰ পৰা বুলি নহয়, যেতিয়াই এই বিহুখন আৰম্ভ হৈছিল তেতিয়াৰ পৰাই মাজে সময়ে আহি থকাৰ সৌভাগ্য হৈছে আৰু আজিও দশম বাৰ্ষিক বিহুখনত থাকি আনন্দ অনুভৱ কৰিছোঁ আৰু আশা ৰাখিছোঁ যে ব্যস্ততাপূৰ্ণ সাংবাদিকসকলৰ ব্যস্ততাপূৰ্ণ জীৱনৰ মাজত এনেধৰণে তেখেতসকলে তেখেতসকলৰ পৰিয়াল বন্ধুবৰ্গৰ লগত কিছু সময় এনেদৰে আনন্দৰে কটালে ভৱিষ্যতৰ দিনৰ কাম কৰাৰ বেছি প্ৰেৰণা পায়। মই সেইটো আশা কৰিছোঁ এনেকৈ সদায় তেওঁলোকে প্ৰতি বছৰে এই বিহুখন পালন কৰি থাকক আৰু ইয়াৰ মাজেৰে নিজৰ কাম কৰাৰ প্ৰেৰণা লওক। Okay.
এনেদৰে এতিয়া সকলো পাহৰি আনন্দত আত্মহৰা হৈ ৰল সাংবাদিকসকল। ভিডিঅ' জাৰ্নেলিষ্ট কমল ঘোষৰ সৈতে দীপাঞ্জলি শৰ্মা, দ্য নিউজ প্লাছ।